যোৱা নিশা কালি বিয়লি ভাগত আৰু যোৱা নিশা শিৱসাগৰ জিলাৰ ভিন্ন প্ৰান্তত শিলাবৃষ্টি হৈছিলে আৰু সেই অনুসৰি বৰষুণো হৈ আছে। বৰ্তমানেও বৰষুণ ঠায়ে ঠায়ে চিপচিপীয়া বৰষুণ হৈ আছে। শিৱসাগৰ জিলাৰ নামটি গেলেকী আদি অঞ্চলত অধিক বৃষ্টিপাত হয়। সেইদৰে শিৱসাগৰ হলগুৰি অঞ্চলতো কিছু পৰিমাণে ক্ষতিগ্ৰস্ত হয়। শিৱসাগৰ বেতবাৰী মৌজাতো আচলতে খেতিয়কে খেতিত ভালদৰে লাগিব পৰা নাই, বৰষুণৰ ফলত কিছু ক্ষতিগ্ৰস্ত হৈছে। মই বৰ্তমান এখন পথাৰত আছোঁ শিৱসাগৰ বেতবাৰী মৌজাৰ। বেতবাৰী মৌজাত এয়া চাওক, ধান এইধৰণেই ডাঙৰি বান্ধি থোৱা ভাগে থাকিলে বৰষুণৰ বাবে তেওঁলোক যিহেতু তিতি গ'ল, নিব পৰা নাই। ইয়াত ধানৰ ডাঙৰি এইধৰণেই আছে। মই ইয়াত যিসকল খেতিয়ক আছে তেওঁলোকে আচলতে হাতত কাঁচি লৈ আজিও খেতিত নামিছে, কিন্তু মাজে মাজে বৰষুণ দিয়াত অসুবিধাৰ সন্মুখীন হৈছে। মই জানিব বিচাৰিম তেওঁলোকৰ পৰা আচলতে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে, এয়া মই জানিব বিচাৰিম। এয়া কি ক'ব, কেনেকুৱা ধৰণৰ সমস্যাত পৰিছে? এতিয়াতো বহুতে সমস্যা হৈছে। আমি ভবা নাই এতিয়া বাৰিষা কালৰ নিচিনাকৈ যে এনেকুৱা বৰষুণ দিব। ধান দাবলৈ আমাৰ এতিয়া পথাৰত ধান আছেই, এতিয়া পথাৰত ধান থকা স্বত্বেও একদম বৰষুণত তিতি সকলো নষ্ট হৈ গৈছে বুলিয়ে ক'ব পাৰি। পথাৰত ধান ডাঙৰি বন্ধাতে থাকিলে আপোনাৰ ধানৰ মুঠিবোৰো এইবোৰ চাব পাৰে, গোটেই তিতি গ'ল। এতিয়া আমি আহিছিলোঁ চাবলৈ কি হৈছে বুলি, এতিয়া চাবলৈ আহি দেখিছোঁ এইবোৰতো প্ৰায় নষ্টই হৈছে, তিতি গৈছে। এতিয়া ৰ'দ শুকুৱাব লাগিব, এতিয়া ৰ'দ দিলেহে আমাৰ মানে কামবোৰ আগবাঢ়িব। এতিয়া যি হৈছে কি ক'ব, সেইটোও ক'ব বিচাৰোঁ যে ধানৰ ধান তিতি গ'ল, যে পথাৰত ধান দাব পৰা নাই, বোকা হৈছে। বৰমা, বৰষুণ দি থকা ধানটো দাব পৰা নাই, শিল বৰষুণো পৰিছে। এইধৰণে আচলতে খেতি আৰু এগৰাকী আছে, তেওঁ ধান দাই আছে। ধানবোৰ মই দেখুৱাইছোঁ সতীৰ্থ কেমেৰা পাৰ্চনে দেখুৱাইছে, ধানবোৰ আচলতে পৰি গৈছে, পৰাৰ ফলত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। মই দেখুৱাইছোঁ এখন বিশাল ধাননি পথাৰ, হয় এখন বিশাল ধাননি পথাৰ। এয়া মই দাদা এইফালে চাবচোন, হয় কি ধৰণৰ সমস্যাত পৰিছে? বৰষুণ বতৰ এতিয়া কি কৰিব, হয় ধান দাব লাগিছিলে এতিয়া দাব পৰা নাই। এইফালে চাব, হয় আৰু বৰষুণ বতৰ এতিয়া ধান দাব পৰা নাই, জহা ধান এতিয়া পৰি গৈছে, কেনেকৈ চক আমি নিজে এতিয়া যাবলৈ অসুবিধা পাইছোঁ। জাহাধাৰ পৰি গৈছে। হয় আৰু পাচলি খেতি, পাচলি খেতি অলপ বেয়া হৈছে শিলবোৰ শিলবোৰখনত। হয় এইধৰণে আচলতে সমস্যাৰ সন্মুখীন হৈছে।